Hi everyone and welcome back to my channel Farhana's World. I am a resort. ধুনিয়া swimming pool আছে আৰু ইয়াত কটেজো আছে আৰু মইতে লাগে আমি ভিতৰলে হোমন নাই ভিতৰত মানে কি খাম আৰু কি খাও না খাও চাই লম কিন্তু মানে আমি জায়গাটো অলপ এক্সপ্লোৰ কৰিছো আৰু মোৰ লগতে আপোনাকো দেখাইছো কেনেকুৱা কেনেকুৱা কটেজ আছে ইয়াত ধুনিয়া ধুনিয়া কটেজ আছে দেখোন চাবলে পাৰি কিন্তু আমি যেতিয়া আমি না থাকো তেতিয়া আমি থাকি চাই দিলাম নাই কিন্তু ইয়াত বহুত ধুনীয়া লাগিছে ফটো এটা মাৰো ৰবা জেগাখন খালি পুল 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 ধুনিয়া বহুত ধুনিয়া মানে সুইমিং পুল আছে কিন্তু আমার আইডিয়া নাই না কোনো সুইমিং করা নাই সুইমিংটা কোনো করা নাই আমার আইডিয়া নাছিলে যে সুইমিং পুল থাকবো পারে বলে হেকা কলিও কি ড্রেস আছে এনেকুৱা গেলা গেলা ড্রেস পিন্ধিব সুইমিং নকৰো দেই এফালৰ পৰা সব ধুনিয়া লাগিছে More video to help Pale Branke, a Rapanako, his Sabosun Kuati, Mazot, Iman Tunia, Kanaparo, Sort, Iman Tunia, a con resort, a Rapanke, yet I am sure Banapabo, Tunica, he relaxed Kuru Paribo, swimming Kuru Paribo, Sovase, facility Taku, Ligolo, Takibo, Bare, Kinto Amikulu plan, Korean, a Gibber plan, Nikuin, and his sample, Takuadele Bukia Sese, Kiaseki assembly. Here, a room. आज ले वीडियो तो याद है हम अब तो करो अका करो भाल भाल है वो वीडियो तो बाय এইটো আছিল হাজিৰ ভিডিও আশা কৰো মোৰ ভিডিওটো ভাল পালে আৰু যদি মোৰ ভিডিওটো ভাল পায় প্লিজ ডোন্ট ফৰগেট টু লাইক কমেন্ট আৰু শেয়ার আৰু আপোনালোকে আহিব পাৰে এখন ৰিজৰ্টলৈ একদম ওচৰ গুৱাহাটী ইউএছটিএম খানাপাৰা যোনখন আছে হেফালৰ ৰাস্তাটো ঘুমাব পাৰে আৰু ইমান গুৱাহাটী ওচৰতে এটা বেলেগ এটা পৰিবেশ ৱাও এনেকুৱা লাগিছে আমি অকণমান দূৰতে আছো নেকি শ্বিলং তেল কিন্তু হয় এখন খাস